হেল্ল' নমস্কাৰ, কি খবৰ সকলোৰে? আশা কৰোঁ সকলো ভালেই আছে আৰু আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। আৰু আজি বহুত দিন মোৰ ব্লগ দিয়া হোৱা নাই কাৰণ অকণমান হেক্টিক শ্বিডিউল চলি আছে আৰু সেইটো কাৰণে টাইমবোৰ নিমিলা হৈছে, সেইকাৰণে ব্লগ দিয়া হোৱা নাই। কিন্তু এতিয়া মই যিমান পাৰোঁ নিয়মিতভাৱে ব্লগ দিবলৈ ট্ৰাই কৰি যাম। আৰু আজি আমি গৈ আছোঁ, আজি আমি এটা ঠাইলৈ গৈ আছোঁ। ক'ত গৈ আছোঁ সেইটো পিছত গৈ আছোঁ। ফাৰ্ষ্ট মোৰ লগত আছে দীপ। হাই, কিয় আহিছোঁ আজি ইমান দিনৰ মূৰত ক? আহিছোঁ, আমি এতিয়া মানে ঢকুৱাখানা যাম। টিংকুদাই মোক ফোন কৰিলে, বোলে কাজলৰ লগত এফালে যাব লাগে। আহি বহুত দিনৰ মূৰত আমি লগ পাইছোঁ, দিনৰ মূৰত মানে বহুত দিন, মানে বছৰ আমি বৃন্দাবন থিয়েটাৰতে লগ পাওঁ। চ' এতিয়া আমি ক'ত যাই আছোঁ, কেনেকৈ গৈছোঁ গোটেইখিনি ক'ম। বেছি কথা নকৈ ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া আমি যাব ওলাইছোঁ বেচেৰাক এৰি থৈ, শুভমাক এৰি থৈ। কেনেকুৱা ফিল হৈছে? মই যে যাম ইয়াত শান্তি পাইছে চাগে, কেনেকুৱা লাগিছে তোমাৰ? তিন দিন গেলি আছে, মেহি মেহু। শুভক এৰি থৈ যাম, মিছ কৰিম দুটাকে। চ' বেয়া লাগিছে বেচেৰাৰ, কিন্তু ফিল দেখাব পৰা নাই। গতিকে এতিয়া মই যাবলৈ ওলাইছোঁ আৰু মোৰ লগত যাব ধুন এইবোৰ পিছে পিছে, তাকে মোৰ লগত গৈ আছে। চ' আমি গৈ আছোঁ এতিয়া এওঁলোকক বিদায় দি, গতিকে চাই থাকক। চু এয়া তললৈ থ'ব লাগিছে। বাই বাই বাই। চ' আমি যাওঁ এতিয়া, আহি যাম এটা দুটা দিনৰ কাৰণেহে। এইটো আহিলো, বেয়া লাগিছে সিহঁতক আৰু ব্ৰেক মাৰিছে। চ' এতিয়া আমি গৈ আছো ধুন ঢকুৱাখানা। এতিয়া আমি নগাঁও পালোঁ আৰু খুব ভোক লাগিছে। আমি মানে এতিয়ালৈকে খোৱা নাই। আমি মানে প্লেন কৰি আছোঁ, আমাৰ এজন দাদা আছে ভাইদা বুলি কয়, লক্ষীমপুৰত থাকে, আমি মানে তাতে ভাত খাবলৈ মাতিছে। তো আমি একেবাৰে লক্ষীমপুৰত যাই খাম বুলি দীপে ভাবিছে চাগে, সেইকাৰণে দীপে গাড়ী ব্ৰেকিং কৰা নাই। তো এতিয়া নগাঁও পালোঁ আৰু এতিয়া চাহ খাবলৈও খাওঁ, বিৰাট ভোক লাগিছে। মই চচমা যে পিন্ধি লওঁ, কিন্তু এইযোৰ পাৱাৰী চচমা ইয়াতে পিন্ধি লওঁ। এনেকৈ বহি চাহ খোৱাৰ মজাই বেলেগ আৰু মই এনেকৈ চাহ খাই খুব ভাল পাওঁ। খাই লৈ এতিয়া গৈয়ে আছোঁ আৰু চব নিশব্দ হৈ গৈছে, নিশব্দ বোলে গ'ল, কাৰো মাতেই নাই এতিয়া। কাৰণ এতিয়া মাতেই নাই, এনেকৈ হ'লে কেনেকৈ হ'ব? মই অকলে অকলে বুকি বুকি গৈ আছোঁ কিবা কিবি, যিহেতু মই বহুত বেছি কথা পাতোঁ। চ' কি কৰোঁ আৰু, ৰাস্তাত যদি হেৰিয়ে দীপে মানে ব্ৰেক মাৰিবলৈ পাহৰি যায় মাজে মাজে, যদি ৰাস্তাত ব্ৰেক মাৰে তেতিয়াহ'লে আৰু কিবা ল'ম কিবা খাম, যদি নামাৰে গৈ থাকিব লাগিব আৰু। চ' গৈ আছোঁ, গৈ থাকোঁ। এতিয়া আমি গৈ আছোঁ তেজপুৰ পামেই আৰু আৰু এয়া এইখন হ'ল কলীয়া ভোমোৰা দলং। সকলোৱে জানেই, কিন্তু কিছুমানে ভোমোৰাগুৰি বুলি কয়, কিন্তু মই এইখন কলীয়া ভোমোৰা দলং বুলিয়েই জানো। আৰু এতিয়া আমি এই দলংখন পাৰ হৈ আছোঁ আৰু ইমান দীঘল দলংখন গৈ আছোঁ শেষেই নহয়। আৰু খুব ভাল লাগিছে আচলতে, কাৰণ বহুত দিনৰ পিছত মই এনেকৈ এটা দীঘলীয়া জাৰ্ণি কৰি গৈ আছোঁ। খুব ভাল লাগিছে, গোটেই অসমখন, আধা অসম দেখাই পাম। চ' বলক আপোনালোকেও মোৰ লগত চাই গৈ থাকিব। লাগিলে বাথৰুম। তো মোৰ ইয়াতে একদম লগৰ, একদম ক্লজ ফ্ৰেণ্ড এজনী ঘৰ সৃষ্টি, তাই এতিয়া নাই। চ' মই আণ্টিৰ ঘৰত আহি পিনে মাতি আছিলোঁ। এই আণ্টি ইমান ভাল আৰু ঋষি। চ' মই কৈছোঁ 28 তাৰিখে যেতিয়া বেক হ'ম মই ইয়াতে সোমাম, গোটেই ব্লগটোত গমি পাব। কিন্তু এতিয়া মই যাব লাগিব কাৰণ মোৰ দেৰি হৈ যাব, সেইটো কাৰণে ঢকুৱাখানা পাব লাগিব। কিবা কোৱা মোৰ চেনেলটোৰ কথা, আহিবা তুমি ছাবস্ক্রাইব কৰি দিব, ভাল লাগে চাই। এতিয়া আহি পাইছোঁ বিপুৰীয়া আৰু বিপুৰীয়াত আমি ভাইদাহঁতৰ ঘৰত আছোঁ। ভাইদা ভাইদা হাই কৈ দিয়ক, মোৰ ব্লগ হয় এইটো। আৰু ইয়াতে আমি খাবলৈ সোমাইছোঁ,
টিকলি কত টিকলি বৌ টিকলি সব খানা প্রিপারেশন করে আছে এয়া তাই বেছে কষ্ট করে আছে ইমান মরম লাগা ন মুখন ও মুখনে দেখা পা নাই তোমার নাম তো কই দিয়া সব কই দিয়া নমস্কার আমার নাম শ্রী কাজী ভুঁইয়া আর বাকি কি খবর তোমার ভাল লাজ করেছে অলপ বেশি লাজ নকরে তাই বাৰু তাই বহুত স্মার্ট হয় আর বয়ে পুরা খানা বনত ব্যস্ত বউ আহিলে মই দেখাম আর আমি এতিয়া ইয়াতে বহি আছো মোর অলরেডি লেটও হয়ে আছে কিন্তু আহি ভাল লাগে ইয়াতে আগতেও আহিছো মোর গাড়িখন মানে ভাইদাই চলালে সদায় রুই যায় আজি কি হয় চাম সো এতিয়া আমি লেকচার মারি আছো বয়ে একদম ভাত রেডি করে আছে আমার কারণে কিমান দিনের মূরত লগ পাইছো আমি কেনেকা মরম লগা বৌজনী এই হাঁহিটোৱে মৰম লগা চ' এতিয়া বয়া একদম খানা ৰেডি কৰি আছে আমি ইয়াতে বহি আছোঁ খাবলৈ গতিকে চাই থাকিব গোটেই ব্লগটো এয়া ইমান ধুনীয়াকৈ বনাই খুৱাইছে আৰু মই ফোন কৰি কৈছিলোঁ যে মই গুটি আলুটো খাম বুলি আৰু সেইকাৰণে তেওঁলোকে খান্দি পিনে উলিয়াইছে ঘৰৰ আলু ঘৰৰ চব হাই হাই কৈ দিয়া হাই হাই চ' এতিয়া আমি যাবলৈ ওলাইছোঁ আইদা বৌ কিবা ক'ব চ' মই বেগ হ'লে ফোন কৰিম ভাইদাক আৰু এতিয়া ওলাওঁ কাৰণ আকৌ আমি ইয়াৰ পৰা 100 কিলোমিটাৰ কিমান 100 বেছি হ'ব ন চ' আমি ইমান দূৰ যাবলৈ আছে গতিকে আমি ইয়াৰ পৰা ওলাওঁ মই আহি পালোহি ইমান দীঘলীয়া যাত্ৰা কৰি কৰি আহি পাই এতিয়া এয়া বা ব্যস্ত হৈ আছে একেতে গানটো গাইছে দাদাজনে যাৰ কামত মই আজি আহিছোঁ খুব ভাল লাগিছে আহি পাই এনেই 12 ঘণ্টা 14 ঘণ্টামান আহি আছে বহুত লং জাৰ্ণি কৰিছোঁ মই মৰ্ণিং 8:45 ওলাইছোঁ এতিয়া ৰাতি 8:45 আহি পিনে মই পাইছোঁ ইয়াতে আৰু গোটেই যিমান মানুহ আছে ইয়াতে সকলোকে মই দেখাই দেখাই যাম আৰু আপোনালোকে চাই থাকিব এইটো মই নামটো নাজানো কি হয় এইটো ইটছ কল্ড জুকিনি আমিও আজিলৈকে খাই পোৱা নাই আজি ফাৰ্ষ্ট টেষ্ট কৰিম আৰু এইটো এটা মৰ্ণিং আচলতে কালি ৰাতি ব্লগটো মোৰ কমপ্লিট কৰা নহ'ল লাইটটো অ'কে কালি ৰাতি মোৰ ব্লগটো কমপ্লিট কৰা নহ'ল কাৰণ কালি বহুত দেৰি হ'ল আৰু দিনটো জাৰ্ণি কৰিব টায়াৰ্ড হৈ আছিলোঁ আৰু আজি ৰাতিপুৱা সোনকালে কল টাইম আছিলে গতিকে সোনকালে উঠিবলগীয়া হ'ল ৰাতিপুৱা উঠি মেকআপ লৈছোঁ গাটো ধুই উঠি আৰু এতিয়া আমি শ্বুটলৈ যাবলৈ ওলাইছোঁ আৰু ঢকুৱাখানা অহাৰ ৰিজনটো এইটোৱে আছিলে যে মোৰ এটা খুব ধুনীয়া গানৰ শ্বুটিং আছে আৰু বাকীখিনি চাই থাকক কি হয় শ্বুটিঙত কি নহয় গোটেইখিনি চাই থাকিব লোকেশ্যন গৈ আছোঁ শ্বুটিং লোকেশ্যনলৈ এয়া পূজা তাই ধুনীয়াকৈ মেকআপ কৰি দিছে এয়া ধুনীয়া বহি লৈছে এতিয়া আমি শ্বুটিং লোকেশ্যনত বহুত ঠাণ্ডা ইয়াতে বহুত বেছি ঠাণ্ডা চ' মোৰ চৰ্দি লাগি গৈছে কিন্তু এয়া গৈ আছোঁ কামটো কৰিবই লাগিব যিহেতু কামটো ভাল পাওঁ চ' গৈ আছোঁ এয়া ফাইনেলি আমি লোকেশ্যন পালোহি আৰু ইয়াত এতিয়া ব্ৰেকফাষ্ট বনাই আছে ভাত বনাই আছে ৰাতিপুৱা খাবলৈ আৰু এই ঠাইডোখৰ ইমান ধুনীয়া কেমেৰা ধৰিব পৰা নাই আপোনালোকে কিন্তু সঁচাকৈ খুব ধুনীয়া ঠাইডোখৰ আৰু এতিয়া এটা আমাৰ শ্বুটিং হ'ব আৰু আমি এতিয়া শ্বুটিঙৰ কাৰণে কেমেৰাত পূজা কৰিলোঁ ধূপ জ্বলালোঁ আৰু এতিয়া শ্বুটিং ষ্টাৰ্ট কৰিম চ' এতিয়া অকণমান মানে অকণমান কাম হৈ গ'ল ষ্টাৰ্ট আৰু বহুত কাম বাকী আছে মই মানুহবোৰক দেখাই যাওঁ মোৰ লগত আজি অভিনয় কৰিছে জয়দাই জয়দাই অভিনয় কৰিছে ফাৰ্ষ্ট টাইম জয়দাৰ লগত কাম কৰিছোঁ আগৰ পৰা দেখি আছোঁ কাম চাই আছোঁ ইমান ভাল তেওঁ ইমান ভাল এক্টৰ আৰু আজি মই ফাৰ্ষ্ট টাইম তেওঁৰ লগত কাম কৰিব পাৰি নিজকে খুব ভাল লাগিছে মোৰ ভাল লাগিছে দেই আমি একেলগে এবাৰ প্ৰথম আৰু এইটো মোৰ ইউটিউব চেনেল হয় যোনটোত মই দিম হয় নেকি মোৰ এটা নতুন ইউটিউব চেনেল কি নাম কাজল শৰ্মা কাজল শৰ্মা ইউটিউব তো এয়া ৰূপজ্যোতি দা এয়া প্ৰডিউচাৰ দাদা আমাৰ তেখেতে প্ৰডিউচ কৰিছে গোটেই গানটো বহুত খুব ভাল তেখেত মানুহজন আৰু এতিয়া নেক্সট কষ্টিউম আমি ৰেডি কৰোঁ শ্বুটিং কৰিবলৈ আহিছোঁ মই আৰু সিহঁতে বগৰী পাৰাত ব্যস্ত ঐ মই কষ্টিউম চেঞ্জ কৰিব লাগে বগৰীৰ পিছত পাৰিবি এয়া দেখিছে
এওঁলোকৰ কাণ্ড কাৰখানা চাওক, বগৰী চুৰ কৰি আছে। বল মই কষ্টিউম চেঞ্জ কৰিব লাগে, খাম আগতে কষ্টিউম চেঞ্জ কৰোঁ, গালি শুনিম চল। ন কেনেকুৱা লাগিছে ধুন আহি গুৱাহাটীৰ পৰা আহি ঢকুৱাখানাত বগৰী পাৰি আছ, কেনেকুৱা লাগিছে? কষ্টিউম চেঞ্জ হ'লে ছেকেণ্ড কষ্টিউম, আৰু আমাৰ কৰিঅ'গ্ৰাফি কৰি আছে পাৰ্থদাই, চিনি পায় বহুত মানুহে, ক'বলগীয়া নাই, বহুত ভাল ভাল গান কৰিছে। কিন্তু মই ফাৰ্ষ্ট টাইম কৰি আছোঁ তেখেতৰ লগত কাম, কাজল লগত ফাৰ্ষ্ট টাইম এইটো মোৰ। কিন্তু মই চাইছোঁ তেখেতৰ বহুত কাম, মানে বহুত বহুত ধুনীয়া হয়, খুব ধুনীয়া কৰি আছে কাজলে কাম। থেংক ইউ। জয়দা আছে, জয়দাও খুব ধুনীয়া কৰি আছে। আৰু এয়া আমাৰ কেমেৰা কৰি আছে, আমাৰ কেমেৰা কৰি আছে কি বুলি ক'ম, প্ৰাঞ্জলদা নে ৰাৱণ দা? আচ্ছা ৰাৱণ দা, চিম্পল ৰাৱণ দা কেমেৰা কৰি আছে। চাৰিটা মোৰ, দহটা মোৰ আছে, দহটা মোৰ আছে, বাকীকেইটা ইনভিজিবল। চ' এতিয়া চলি আছে, এতিয়া আমাৰ নাৱত হ'ব আৰু এয়া দাদাহঁত গোটেই বহি আছে এনেকৈ। আমাৰ এটা লোকেশ্যন পিক আপ, মানে ডেৰ পিক আপ, দিনৰ যিখিনি কাম আছিলে এতিয়া পিক আপ হ'ল, টায়াৰ্ড বহুত বেছি। আৰু এতিয়া মই নতুন গেট আপ ল'ব লাগিব, আৰু সেইকাৰণে আমি ৰুমলৈ গৈ আছোঁ, আকৌ কষ্টিউম চেঞ্জ কৰিব লাগিব, আকৌ ৰাতি শ্বুট আছে। এতিয়া মোৰ ছেকেণ্ড কষ্টিউম বিয়াৰ, আৰু এতিয়া মই লাষ্ট কৰিছোঁ, মানে ইয়াতে বহুত মানুহ আছে, চ' গতিকে এতিয়া সঁচাকৈ বিয়াঘৰ লাগিছে, মানে মোৰ সঁচাকৈ বিয়া নহয়, এইটো শ্বুটিঙত মোৰ বিয়া, কিন্তু ইয়াত ইয়াত ইমান ধুনীয়া মেৰাফিল, কি হৈ আছে কি হোৱা নাই মই গোটেইখিনি দেখাই যাবলৈ চেষ্টা কৰিম। মোৰ ভইচটো হয়তো আপোনালোকে কমকৈ শুনিব পাৰে, কিন্তু উপায় নাই, গতিকে আপোনালোকে চাই থাকক ভিডিঅ'টো। আৰু সঁচাকৈ মোৰ বিয়া নহয়, বাট আজি এনেকুৱা ফিল লাগিছে সঁচাকৈ যেন মোৰ বিয়া নহয়। অ'কে চাই থাকক ভিডিঅ'টো। ইয়াতে ইয়াত জলপান খাবলৈ দিছে, আৰু মই বহুত দিনৰ পিছত জলপান খাবলৈ পাইছোঁ, আৰু মানুহবোৰ ইমান মৰমীয়াল, সঁচাকৈ খুব ভাল লাগিছে সকলোকে লগ পাই। আৰু এতিয়া এয়া শ্বুটিং চলি আছে, মই কইনাক উলিয়াই লৈ যাব লাগে, এয়া চিন চলি আছে, আমি শ্বট দি আছোঁ। আজি ছেকেণ্ড ডে শ্বুট হয়, কালি ৰাতি, কালিও বহুত দেৰি হ'ল, এইকেইদিন বহুত লেট হৈ যায়গৈ, মই ৰাতিখিনি দেখাব নোৱাৰোঁ, কাৰণ বহুত লেট হৈ যায়গৈ, আৰু মই বহুত দিনটো কষ্ট কৰি টায়াৰ্ড হৈ থাকোঁ, আৰু সেইটো কাৰণে মই ৰাতিখিনি দেখুৱা নাই, অৱস্থা নাইকিয়া হৈ আছোঁ। চ' এতিয়া আজি আমাৰ ছেকেণ্ড ডে শ্বুট হয়, আৰু এতিয়া আমি মেকআপ লওঁ, আৰু অলপ পিছত যাবলৈ হ'ব ছেইম, আৰু মোৰ ইয়াতে বহুত বেছি চৰ্দি লাগিছে, একদম থাকিব পৰা নাই। আৰু এতিয়া আমি মেকআপ লৈ ব্ৰেকফাষ্ট কৰিম, তাৰপিছত আকৌ ছেইম শ্বুটিং ষ্টাৰ্ট হ'ব, আৰু আজি মেবি পিকআপ হ'ব, আৰু আজি আমি ইয়াৰ পৰা বেক হ'ম, গুৱাহাটী নহয়, আজি আমি ইয়াৰ পৰা ক'ত বেক হ'ম ক'ত বেক নহ'ম গোটেইখিনি দেখাম, চাই থাকিম। মোৰ মেকআপ প্ৰায় কমপ্লিট, এতিয়া হেয়াৰ কৰি আছে পূজাই, ৰাতিপুৱা উঠিয়ে একদম অৱস্থা নাইকিয়া হৈ গৈছে, ঠাণ্ডাত ইমান ঠাণ্ডা, আৰু এতিয়া আমি ৰেডি হৈ আছোঁ। এক মিনিট পূজা, মই মানে কেমেৰাটো ইমান বেয়াকৈ থৈছোঁ, তাই বহুত ওখ, মানে মই মিলাব পৰা নাই, এংগেল মিলোৱাত দিগদাৰ হৈ গৈছে, গতিকে ইয়াৰ পিছত শ্বুটিং হ'ব, কৰি আছোঁ আৰু। কিন্তু ভাল লাগিছে ইয়াতে, খুব মানুহখিনি খুব ভাল, আহি খুব ভাল লাগিছে, কিন্তু ঠাণ্ডাটো বহুত বেছি, সেইটো কাৰণে অকণমান গাটো বেয়া লাগিছে। তাৰপিছত হৈ থাকিব শ্বুটিং, চ' শ্বুটিং চলি আছে, আৰু ইয়াত গেট আপ এনেকৈ বহি আছোঁ মই, চব চলি আছে। আৰু আজি আৰু বেছি টাইম নাই, অলপ টাইম পিছতে পেক আপ হ'ব, তাৰপিছত আকৌ বেক টু হোম, গতিকে সোনকালে পেক আপ হ'ব, সোনকালে যাওঁ, সোনকালে কামটো ভাল হওক। চ' ফাইনেলি আমাৰ পেক আপ হ'ল, আৰু এতিয়া আমি ঢকুৱাখানাৰ পৰা যাবলৈ ওলাইছোঁ, আৰু খুব ধুনীয়া গাইছে দাদাই, গানটো খুব ধুনীয়া হৈছে, আৰু আশা কৰোঁ আপোনালোকে আঁকোৱালি ল'ব, আৰু ৰাইজে শুনিব এতিয়া কলিজা, আৰু চাব, সকলোৱে চাব কলিজা, অক্ষয় প্ৰীতৰ কলিজা, আচলতে কলিজা, আৰু সুন্দৰকৈ আমাৰ গোটেইখিনি কাম কৰিলে, তাৰপিছত আৰু ককাইদেৱে প্ৰযোজনা কৰিলে, কাজলে ধুনীয়া এক্টিং কৰিলে, মই বেয়া কৰিছোঁ, মই ওচৰত আছোঁ কাৰণে কৈছে। এনিৱেজ, এয়া কি বুলি ক'ম এতিয়া, মই খুব ছাপৰ্ট কৰিছে, খুব ভাল লাগিছে, আৰু বা মোৰ কলেজৰ চিনিয়ৰ আছিলে, আৰু সঁচাকৈ খুব ভাল লাগিছে গোটেই টীমটোক লগ পাই, আৰু ইয়াতে মই দুদিন ধৰি আছোঁ, খুব বেছি মৰম কৰিছে, আৰু এতিয়া খুব বেয়াও লাগিব, যাবলৈ পিছলে আকৌ লগ পাম, আৰু আপোনালোকে যেতিয়া গুৱাহাটী আহিব মোক লগ কৰিব, কণ্টেক্ট কৰিব বুলি আশা থাকিলে, গতিকে বাই, সকলোৱে মৰম দিব, গানটো কলিজা শুনিব, চাব, আৰু আপোনালোকে মোৰ ইনষ্টাগ্ৰাম প্ৰফাইল চাব, মই তাতেও আপোনাক গোটেই আৰু ফটো আপোনালোকে চাব।
সরি আমি ঢকুয়াখানার পর এটা আমি পাইছো লক্ষিমপুর ডিস্ট্রিক্ট আর ইয়ার নারায়ণপুর মোট ফ্রেন্ড এজনীর ঘর সৃষ্টি আর তাই তাই পালো আর পায়ে আমার ব্লগ দেখা নহল পায়ে তাই লগালগ কলে যে ইমান দিনের মূরত কিনা প্লেন করো গতি আমি এটা ওলাই আছো ইয়াতে এখন সরুসে রিজর্ট এখন আছে খুব ধুনিয়া তালে আছো ইয়াতে এটা বরফে হয়ে আছে জুই ধরে আছো কেনেকুয়া ঠান্ডা ইয়াত আর জুই নধরলে ইয়াত আর থাকি নয় আর বহুত বেশি ঠান্ডা যে ঘর পালোহি সব ঘুরি ফুড়ি মিলি আপনি সুদূর ঢকুয়াখানার সুদূর ঢকুয়াখানা ইমান দূর লং ডিস্টেন্স এয়া সৃষ্টি যিনজনী মানুষ ঘর আছে তাই কেমেরা ফেলায় বেয়া পায় সো আমি এটা পালোহি আর এয়া সৃষ্টি ঘরের ডগি যিনি এনিটাইম মো গালি পড়ি আছে নারায়ণপুরের ওলালো এটা আমি গুহাটী ব্যাক হয়ে আছো তিনদিনের মূরত পিছত তিনদিন আমি ঘুরলো ঠিকছে তিনদিন এটা আমার ঋতুদা গৈ আছে ঋতুদা ঋতুদা গুহাটিলে গৈ আছে আমার সো আমি গোটেকটা এটা গৈ আছো রাস্তাত এই তিনদিনের পিছত এতিয়া মই ঘরলে গৈ আছো যাত্রা করছো ঘরলে যাবলে খুব শান্তি লাগিছে এটা ঘর যাম ইয়ে আমি ইমান লং জার্নি করে ঘর পাইছো এটা আমি রুমলে গৈ আছো বহুত ভাগর লাগছে তিন দিন ধরে তো এটা আমি অবস্থা চাই চকু মেল নে খায় সো এটা এটা রুম পাইছো বল ইমান দূর মই ঘুরি ফুরি ঘর আহি পালো ফাইনালি ও গড কিমান শান্তি পাইছো যিমানে যি নহক আমি তাতেও খুব ভাল লাগিছে থাকি কিন্তু নিজের ঘরটার নিচিনা শান্তি কতো নাপাও ন গোটে ঘরটা আহি বহুত শান্তি লাগিছে বুবু শুভু ইমান দিন ইমান দিনে হয় তিনদিনের পিছত লগ পাইছো কেনেকুয়া লাগিছে মই যে একদিন ঘর নাছিলো কেনেকুয়া লাগিছে শুভু আর মই অকলে অকলে আছো আর কেনেকুয়া ফিল করিছা দুঃখ লাগিছে নে সুখ লাগিছে দুখ লাগিছে সুখ লাগিছে ক্যামেরা ইমান বেয়া তথাপিও নকয় দুখ লাগিছে বলে এনিওয়েজ খুব ভাল লাগিলে গোটেই জার্নি করলো বহুত মানুষ লগ পালো এই তিনদিন বহুত মানুষের লগত থাকিলো খুব ভাল লাগিলে আর গতি মই ব্লগটার বেশি দীঘল নকি এইখানে সামরি নিম আর আপনাদের আজি এই ভিডিওটি কেনকা লাগিলে জানাব আর যদি ভাল লাগিছে তাহলে প্লিজ লাইক শেয়ার কমেন্ট করে দিব আর মোর চ্যানেলটি সাবস্ক্রাইব করে দিব আর যোনে যোনে অলরেডি সাবস্ক্রাইব করেছে থ্যাংক ইউ সো মাছ আর যোনে যোনে করা নাই প্লিজ করে দিব বহুত কষ্ট করে ব্লগটা বনাইছো আর বহুত বস্তু দেখাবলে বাকি থাকি গল কারণ মোট টাইমটা মিলা নাছিলে কারণ যেহেতু মই শ্যুট করে আছিলো মই ক্যামেরাটা হাতত লৈ থাকিব নোৱাৰো আৰু সেইটো কাৰণে মই বহুত বস্তু দেখাব নোৱাৰিলো সেইটো কাৰণে ক্ষমা কৰি দিব পিছলৈকে যদি মই এনেকুৱা ব্লগ বনাওঁ ট্ৰেভেলৰ তেতিয়াহ'লে মই ভালকৈ দেখাবলৈ চেষ্টা কৰি যাম আৰু প্লিজ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি যাব থেংক ইউ সো মাছ গোটেই ভিডিঅ'টো চোৱাৰ কাৰণে লাভ ইউ অল